প্ৰথম স্কন্ধৰ পৰা দ্বাদশ পৰ্যন্তে কহিলা ৰাজাতম মুনীন্দ্ৰ মহন্তে সংক্ষেপ কৰিয়া উদ্ধাৰিয়া তাৰ হাৰ শংকৰে ৰচিলা কৃষ্ণ চৰিত্ৰ পয়াৰ ৰাম 28 সহস্ৰঋষি বেদত প্ৰধান বিষ্ণুৰ নৈমিষ ক্ষেত্ৰ মহা পুণ্যস্থান মান্য কৰি হোতক পাতিলা সত্ৰ তথা হৌনক প্ৰমুখ্যে শুনে ভাগৱত কথা ইহাতে আমাৰ মিলিল মহাভাগ তুমি হেন মহন্তক পাইলো ভাইগে লাগ যত স্বৰ্গ সুখ যিটো মুখ্য সুখ মূল ভকতৰ সংগৰ অল্পকো নুহিতুল আকাশে হংসৰে ৰবি ৰথ যেন বায়ু সূৰ্যৰ লগত হৰ জগতৰ আয়ু এক ক্ষণ মানে যিটো শুনৈ কৃষ্ণ কথা তাৰ বিনে আনৰ জীৱন যায় বৃথা নামে জাগ যোগ যজ্ঞ কৰি দুখ পাইলো মাত্ৰ আৱে কহি হুকম ভাগৱত শাস্ত্ৰ কৃষ্ণ কথাইতো অমৃতটো কৰি সাদ শুনো সুত হুক পৰি হিতৰ সম্বাদ হে ৰামে যাৰ ঘোঁৰা চলে আতি আকাশৰ পথে সহাগৰা পৃথিৱী জিনিলা একেৰথে জম্বুদ্বীপপতি পৰীক্ষিত মহাবীৰ তৰুণ কালতে কেনে তেজিলা শৰীৰ ৰামে বিষ্ণু বৈষ্ণৱৰ কিঞ্চিতে নাই ভেদ দুয়ো কথা কৰে পাতকৰ কন্ধছেদ এতেকে শুনিব আমি কৃষ্ণৰ চৰিত্ৰ এহি খেতাৰিবে আৱে দুৰ্ঘোৰ কলিত যিহেতু ৰাজাক আখি ডংকি লেতৈক্ষকে পাইলা গতি ভাগৱত শ্ৰৱণ
মাত্ৰকে বৈষ্ণৱৰ বিতান্ত নিবে ইছাৱাছে কহিও কহুত আন কথা শুনো অৱশ্যে কথা কোনে কহিবে স্বৰূপে যেন পক্ষী উৰয় পাখাৰ অনুৰূপে সেহি মতে যত মান লয় মোৰ মতি বনাইব কৃষ্ণৰ লীলা তোমাৰ সম্প্ৰতি ৰামে গ্ৰাম্য কথা কথনে মলিন হোৱে বাণী তাক শুদ্ধ কৰো কৃষ্ণ কথা কব খানি কৃষ্ণ চৰিত্ৰত মোৰ মহা লাভ আছে কৃষ্ণৰ কীৰ্তনে জাতি অজাতি নবাছে নাৰদৰ আগমন ৰামে দিনে কপূৰ্বত পৰা খৰহূত ঋষি বদৰিকাশ্ৰমত আচন্ত ব্যাসবসী উগুলত হুগুল মন নাহি সুখ শান্তি নপান্ত উপায় একো মনে গুণী গান্থি ৰাম ব্ৰহ্ম জ্ঞান চিন্তন্ত মনত নাহি সুখ নজানন্ত কিহক মনত মিলে দুখ অধোমুখে আছে বখি হুয়া নিখবৰ সেহি বেলাটোতে আখি মিলিল নাৰদ ৰাম দিলন্ত আসন আনি বখি বাৰতৰে বাদ্যঘে গন্ধে ধূপে পূজিলা দৰে প্ৰণিপাতে পুছিলা কুশল আগমন নাৰদে পুছিলা পাছে ব্যাস তব চৰণ ৰামে সাক্ষিয়া বুলন্ত ঋষি কহিও বিতান্ত কিবা হেতু নাহিকে তোমাৰ চিত্ৰহান্ত মহা চপিচকীয় থিৰ নহি চিত্ৰ মহন্তৰ মোহিতো কিনো বিপৰীত হে ৰামে ব্ৰহ্মকো সাক্ষাৎ কৰি কৰা সমাধিত তথাপি তোমাৰ কেনে অসন্তুষ্ট চিত্ত কহিও কৰি মুত ইহাৰ কাৰণ শুনি প্ৰণিপাতে ব্যাসে বুলিলা বচন হওঁ যদি আমি বেদ শাস্ত্ৰত পাৰ্গত করুণীতে ঈশ্বর অর্পণা কর্ম যত মহাজ্ঞান পূর্ণ আমি জগতে প্রখ্যাত ভুন্ত সমাধিতে ব্রহ্ম আপুনি সাক্ষাৎ
ৰামে তথাপি নুগুছে মোৰ মনে অসন্তোষ নপাওঁ বিমৰি কিবা কৰি আছো দুখ আপুনি অগাধ বুদ্ধি অংশ অৱতাৰ পুছো তোমাত কয়ো কাৰণ ইহাৰ আকস্মিতে লোকক ৰাইলা হিংসা ধৰ্ম নুবুজিলা তুমিও বেদৰ তত্ত্ব মৰ্ম গৰিহিত কৰ্মকো কহিলা ধৰ্ম বুলি তোমাৰ বচনে লোক নাখিল সমলি হে ৰাম যদি জ্ঞানী গণে তাক কৰে নিবাৰণ আৰু তাৰ বাক্য কন মানে কুজন ভুলৈও পালম্ব কৰি বচন খণ্ডিত ব্যাসটো অধিক ভৈল এহেন্তে পণ্ডিত মোৰ উপদেশে কৰা ভাগৱত শাস্ত্ৰ প্ৰচাৰক গোবিন্দৰ গুণ নাম মাত্ৰ মাথা জংকাৰিয়া ইন্দ্ৰে থাক থাক বুলি জম্ভক বধিবে মনে ব্ৰজলৈলা তুলি গাঁৱৰ সম্ভামে আমি লেক দেও ৰাজে মহাবেগে দৈত্যৰপ ৰিলহিয়া মাজে জম্ভক ভেদিলে ব্ৰজ বাহন সহিতে প্ৰাণ চাৰি দৈত্য পাছে পৰিল ভূমিতে মহাস্ৰোতে ভূমিকম্পী কম্পিলৈলা ঠাই দেখি দৈত্য কতকৰ নাযায় নোপোহাই মহাশোকে ভয়ত দেশন্ত অন্ধকাৰ মনে বিমৰিষি বোলে নাহিকে নিষ্ঠাৰ দেখি ভৈল পৰম উৎসুক দেৱতাৰ ভুভ বুলি হবে পাৰ জোকাৰ বাইদে বাৱে বাদ্য ভণ্ড দণ্ড নচুৱাবে তুলি ইন্দ্ৰক প্ৰশংসে ধন্য
দেৱৰাজ বুলি পাছে আৰু তিনিবিধ দৈত্য মাজে সাৰ বলপাক নমুচি সিদ্ধ নাম যাৰ জম্ভ পৰিবাৰ তিনি দেখিলন্ত বাগে বাসৱক ধাই গল মহামন ৰাগে ৰাম ৰথে চৰিদৰ্প কৰি ধনু কটংকাৰী ইন্দ্ৰক গৰ্জিয়া হবে মাতে গালি পাৰি ৰামে কৈ যাইবি দেৱৰাজ আজি মুণ্ড খাইলো তোহৰ প্ৰাণৰ বৈৰী হেৰ আকি ভৈলো জম্ভৰ লগতে তোকো দিলো হয় তৰি এহি বুলি ইন্দ্ৰক ঢাকিলে হৰ কৰি মেঘে যেন বৰষিলা পৰ্বতক চানি দেখি ইন্দ্ৰে হেৰুৱাইলা বায়ু হৰহানি হেন দেখি কিতাইল দানবীৰ তিনি দুনাই বান সানিল ইন্দ্ৰক ভিনে ভিনি ইন্দ্ৰৰ ৰথৰ ঘোঁৰা আছে হাজাৰে কম নাক লাগিবলে বান সানিলা ততে কুটি লঘুতক হৰ চুতে উঠি বিষয় ভয়তে এৰিলা হবে মূত্ৰ যে পুৰিষ পাছে পহাৰিলা হৰ 400 মান দুইশতে ইন্দ্ৰক হেদিলা ৰথ খান আউৰ দুইশতে হাৰ থৈলা খালি বীৰ নাটকৰ দবা সুত তালি নমুচিও ধনু ধৰি মাজি গুণ গাছি পঞ্চদশনাৰ সজু লীলা বাচি বাচি সুবৰ্ণৰ পুংখ পত্ৰে ছায়া আছে কৰ্ণপুৰীয়া টানি প্ৰহাৰিলা পাছে বায়ু বেগে বান পাছে বাসৱক পাইলা হৃদয়ত ফুটিবাৰ পৃথিত বজাইলা
ৰথতে বখিলা ইন্দ্ৰে দেখি তমু ময় হেন কলিলা তিনি দানৱ দুৰ্জয় দখু দিশ চানিয়াতি বৰশিলা হৰ বাখব কথা কি যেন হাজিলা পান জৰ হৈলন্তয় দৃশ্য ইন্দ্ৰ ৰথে সমন্বিতে মেঘত লুকাই লৈ যেন প্ৰচণ্ড আদিতে পৰম আনন্দ দেখি দৈত্য ৰসে নাৰ পৰিল বাসৱ বুলি দিলে কজোকাৰ হৃদয় দেৱৰ দেখি নজাইনো পোহায় ইন্দ্ৰ ভৈল তজু হেন হে বিলায় সমুদায় জিলো আমি তোমাৰ প্ৰবন্ধে চক্ষুহীন ভৈলে কি ক ৰিবে পাৰে অন্ধে তুমি অবিহনে আমি হবে মিত্ৰ বত হাওৰ কোনে ৰাখিবে দৈত্যৰ হাতত এহি বুলি কান্দে হবে বিহুৱল ভাবে যেন সাগৰত বাণিজ্যৰ বুৰাই নাই বিৱল দেৱতাগণে নেদেখে উপায় বুলন্ত ইবাৰ ৰাখা গোবিন্দ গোসাঁই তোমাৰে সৰুণীয়া যত দেৱগণে ৰাহি হৰি হেৰা ইন্দ্ৰ মৰি যায় প্ৰাণে ইন্দ্ৰে শ্ৰুতি পাইলা পাছে মাধৱ স্মৰি আতুপে থিলা কৰে ঘূৰ ব্ৰজ ধৰি কাটি চিন্দি দানৱৰ হৰিৰ পাঞ্জৰ ৰথ মনিতে বাজ ভৈলা পুৰন্দৰ অন্ধকাৰ ফেৰি যেন সূৰ্য ভৈলা বাজ দশো দেশ প্ৰকাশ কৰন্ত দেৱ ৰাজ পৰম
দেখি ভৈলা দেৱগ অমৃত নৰ যেন আখিল জীৱ ইন্দ্ৰদেৱে দেখন তদয় চৰকুলি মালি ডাক কিবো লনত অৰে বৰলাই পাইলি কাহাৰয়া গতয়াখি পৰম মখানিতে কৰহ আজি ভাংগো তোৰ গ্ৰহ য়েহি বুলি ইন্দ্ৰে উপৰক ব্ৰজ তুলি হৰিৰ বলে প্ৰহাৰিলা বুলি বহি গইল ব্ৰজ দেখ কয়ুসাতি বলৰ পাকত শিৰ পেলাইলে কাটি একবাৰে মাৰিলা দানৱ দুই বীৰ পৃথিৱী কম্পিয়া পাছে পৰিল শৰীৰ দেখি দেৱসেনা ভৈলা পৰম উৎসুক যতেক দানৱ মানে পৰিল নিচুক জ্ঞাতিবধ দেখি আন মুচি মহাবীৰ বহুকে অপমানে তাৰ শৰীৰ ইন্দ্ৰ কব শিৱে মনে যতন ফুল ধৰি ধাইল কালাম জম জম মহাভয়ংকৰ ফুল ব্ৰজলোহাম তাতে আৰি আছে শুবৰ নৰ ঘণ্টাচ মৰিলি বাসৱ বুলি লৱৰীয়া টানে আনিল নমুচি ফুল গাঁৱৰ সন্ধানে হেন দেখি নকম্পিল বাসৱ প্ৰচণ্ড কৰিলা সুখলক হৰে হাজাৰে কদণ্ড থাক থাক বুলি দিয়া আঙ্গুলিৰ ঠাৰ নমস্তিক লাগি ব্ৰজ কৰিলা প্ৰহাৰ হে ৰামে ঘোৰতৰ ব্ৰজ পৰি নমুচিৰ
হোতাই বাকন পাৰিলাই অনেক প্ৰবন্ধে নিষ্ফল হুয়াই আখি পৰিল উপৰি দেখি সুৰপতি আতিশয় গৈল দৰি অৰামী বিষণ্ণ বদন মনে কৰণ তবিফল কিনো সদৃশ ব্ৰজ ভৈলে কবি ফল ইয়মুখ ব্ৰজক জিতু পৰিমই সখা পৰ্বতৰ পৰ্বত সে দিলো সবে বখা মহাবলৱন্ত বিষে বিত্ৰে বৰ দিলে খেদ এহি ব্ৰজে তাহাৰু কৰিলো শিৰছেদ সম্প্ৰতিটো আজিও এহি ব্ৰজ গোট ধৰি মাৰিলো অনেক দৈত্য বলি আদি কৰি মুখ ব্ৰজৰ নাম শুনি লাগে সংশংক নমুচিয়া পায়া আজি যেন ভৈল পংক আছো কমাৰিব চালনি বিন্ধিল তাৰ নিস্তেজ ব্ৰজৰ আৰ আছো অধিকাৰ যত যত বৰ মানে মাৰিলো অসুৰ অক্ষুদ্ৰ নমুচিত আজি বুদ্ধি ভৈল চুৰ সাগৰ কতুলি তৰিলো বুকুদে যাওঁ তল এহি বুলি ইন্দ্ৰে মনে কৰান্ত বিলাপ ৰাম কৃষ্ণত শৰণ মনে লয়া শত্ৰু শতকোটো ভৈলো নিৰুপায় প্ৰভু নমোচিৰ হেতু আপদৰ বান্ধৱ কৰিও পৰিত্ৰাণ তুমি পিতা মাতা দেৱতাৰ জীৱ প্ৰাণ কহি উপায় প্ৰভু পুন কৰ্ম কৰো নমুচি সাগৰে আবে কেন মতে তোৰো এহি বুলি মন ভৈলা সহস্ৰলোচন হে কি বেলা শুনিও আকাশী বচন ৰাম ব্ৰহ্মাত পালন তবৰ নমুচি পূৰ্বত নাহিকে মৰণ আৰু অস্ত্ৰত হস্তত ৰাম সুখাদতো মন নমৰে ইতা তুমি নাই ইহাৰ বধৰ আবে চিন্নিতিও নশুনিবা খবৰ ধাতু নামি আইল নোহিতে তা শুকান ব্ৰস্তুক খুজি পাইল পৰম উৎসুকে পাছে ইন্দ্ৰ মহাজন
মুঠি কৰি ধৰিলন্ত সাগৰৰ ফেন নমুচিক লাগিব হাৰিলা মন্ত্ৰ বহি হেৰিলে কদৈত্যৰ হৃদয় ফেন পৰি পৃথিৱীত পৰিল আচাৰে হাত ভৰি মৰিল নমুচি থাকিলন্ত দান্ত তৰি লোমনৰ ৰিল যাৰ ব্ৰজৰ সন্ধানে বৰৰ ছিদ্ৰত যেন হেন মুঠি গৈল প্ৰাণে দেখি দেৱ গণে ৰংগে কৰে শুভ শুভ বাসৱক প্ৰশংসিয়াই কিৰে কিঞ্চে দুৰ্গ হেন দেখি পৰম দেখাহ দেৱগণ কুবেৰ বৰুণ অগ্নি আদিত্য পৱন দশো দিশ পালনো সেনাই আছে যত একেবাৰে ধাইলৈ আহি শেষি সময়ত দানৱগণত লগাইলে কথসমুখী ছেদে ভেদে খেদে অস্ত্ৰ ধৰি মাজ পখি মাৰে হানি ঘূৰহৰ চিন্দে কাৰু গান্ধী অস্ত্ৰ ধৰি পিঠি খালে খালে কাৰো কান্দি কাহাৰ মাথাত খান্দা তুলি কোব মাৰে দুই চিৰা কৰি যেন ডিম্বকে ফাৰে প্ৰমত্ৰ হস্তিক গান্ধী মুণ্ড বেল গাঁৱী অদাতিক মানে মূলা হেন সকলাৱে বিষ্ণুৰ প্ৰসাদে দেৱ পৰম নিৰ্ভয় দানৱ গণক বেঢ়ি কৰন্ত প্ৰলয় হেৰাইবে নপাৰি যতে কদৈত্য সংগ বিহল ভাৱে মহা ভয়ে দিল ভংগ অষ্টহস্ত ব্ৰজ এৰি ৰণত তাকে মৰুজিও কৰি হবে পলাই মহাতাকে নিদাৰুণ দেৱগণে নচাৰন্ত লাগ হৰিণক দেখি যেন যায় খেদি বাঘ কুঞ্জাৰণ চন্দ্ৰী বুলি কতো মাথা চেতে আঁতৰয়ে ৰাৱে যিটো তাকো কতো খেদে বনত লুকাৱে কতো অনন্ত বিচাৰি হাসিক মাৰণত যেন বাঘক মুচৰি এহি মতে দানৱ পৰিল নাহি সংখ্যা খেদিয়া মাৰন্ত কাকো নকৰয় ৰক্ষা চিঠি দিয়া অসুৰৰ নচাৰন্ত পাছ লীলায়ে মাৰন্ত যেন উজানৰ মাছ ব্ৰহ্মায়ে দেশন্ত দৈত্য সৃষ্টি হোৱে নষ্ট নাৰদক মাতিলা মনত কৰি কষ্ট চলিও পুত্ৰ জানতে বোল দেৱতাক ৰাখোক দৈত্যক দেৱে মূৰ হৌনে শাক হেন শুনি নাৰদ আখিলা
তাৱখনে নিবাৰিলা ত্ৰিদশক ব্ৰহ্মাৰ বচনে নামাৰা দৈতক জীৱা আছে অৱশেষ তুমি হবে মানা যেবে ব্ৰহ্মাৰ আদেশ ভুঞ্জিলাই অমৃত সাধি লাহা নিজ কাজ বিষ্ণুৰ প্ৰসাদে অব্যাসতে পাইলা ৰাজ লাগে মানে দানৱৰ সাধিলা মান যুদ্ধ এৰি যায় আবে আপোনাৰ থান নাৰদৰ বচন ত্ৰিদশে শুনিলন্ত দানৱক এৰি হবে ভৈলাও প্ৰশান্ত ৰাম পৰম উৎসুকে কবে ভৈলো একঠাই জয় সাধিলা হবে কৃষ্ণৰ কৃপা অনন্তৰে বাসবে অমৃত বৃষ্টি কৰি জীয়াই লাজতে দেৱ সেনা আছে মৰি অদ্ৰেতিখনে জোৰা গৈ লগান্দি মুণ্ডে লাগি উঠি উঠি বসে যেন ঘুমতিৰ জাগি ৰাম ঐৰাৱতে চৰি ইন্দ্ৰে দেৱতাৰ নাহে স্বৰ্গ কছৰীয়া গৈল পৰম উৎসাকে দৈব্য ক্ষেত্ৰ ছত্ৰশিৰে ধৰিলন তুলি ধৱল চামৰে দুই পাখে যাই ধুলি ৰাম আনন্দে ইন্দ্ৰে পাইলা অমৰাৱতী মংগল আচাৰ কৰাই লন্ত্ৰ বৃহস্পতি শশী সমন্বিতে পাছে প্ৰৱেশিলা ঘৰ কৃষ্ণ ভৈল কৃত পাছে দেৱপুৰ নদৰ বাসৱৰ হনুমতি পায়া দেৱ মানে দশ দিগ পাল গৈল সখী স্থানে নজানি হৰিচিন্ত্ৰী যাৰ আছে বুদ্ধি সংসাৰ ব্যাধিত জানা হৰিষেয়া সুধি কৃষ্ণৰ কিংকৰে কহে শংকৰে যুগুতি বোলা হৰি হৰি শোক
হবারু মুকুতি কৃষ্ণ হরি রাম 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 রাম